আকাশবাণী গুৱাহাটী বেলেগ আঞ্চলিক বাতৰি পঢ়িছো তন্মিতা ভৰদ্বাজে। গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আজি পাঁচটা আদিবাসী সশস্ত্ৰ সংগঠনৰ অস্ত্ৰ সম্বৰণ আৰু নৱগঠিত আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ শপত গ্ৰহণ অনুষ্ঠানৰ আয়োজন কৰা হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উন্নয়নৰ নীতিৰ প্ৰতি আকৰ্ষিত হৈ এছ চি এম এ, বি চি এফ, আনলা, এ পি এ আৰু এছ টি এফৰ লগতে বিভাজিত হোৱা আন তিনিটা গোটৰ 1182গৰাকী সদস্যই আজিৰ অনুষ্ঠানত অস্ত্ৰ সম্বৰণ কৰি শান্তিৰ পথলৈ ঘূৰি অহাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ হয়। তাৰ পাছতে আদিবাসীসকলৰ সৰ্বাংগীন উন্নয়ন আৰু বিকাশৰ উদ্দেশ্যে কিছুদিন পূৰ্বে গঠন হোৱা আদিবাসী কল্যাণ আৰু উন্নয়ন পৰিষদৰ অন্তৱৰ্তীকালীন পৰিষদৰসমূহ কাৰ্যবাহীয়ে শপত গ্ৰহণ কৰে। পৰিষদখনৰ অধ্যক্ষ অসীম হাজদা, উপাধ্যক্ষ সুভাষ তিৰ্কী, মুখ্য কাৰ্যবাহী সদস্য দুৰ্গা হাজদা, উপ মুখ্য কাৰ্যবাহী সদস্য পিটাৰ ডাং প্ৰমুখ্যে সকলো কাৰ্যবাহী সদস্যকে মুখ্যমন্ত্ৰীয়ে শুভকামনা জ্ঞাপন কৰাৰ লগতে ৰাজ্যৰ উন্নয়নৰ যাত্ৰাৰ অংশীদাৰ হৈ জনগণৰ সেৱাত ব্ৰতী হবলৈ আহান জনায়। এই অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ লগতে মন্ত্ৰী পীযুষ হাজৰিকা, সঞ্জয় কিষাণ, সাংসদ কামাখ্যা প্ৰসাদ তাছা আৰু পল্লৱ লেচন দাস, বিধায়ক ৰূপজ্যোতি কুৰ্মী, কৃষ্ণপনল তাঁতী আৰু ৰূপেশ গোৱালাৰ লগতে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিং, অতিৰিক্ত সঞ্চালক প্ৰধান হীৰেণ নাথ, গৃহ আৰু ৰাজনৈতিক বিভাগৰ প্ৰধান সচিব নৰেশ বৰ্মা, সামাজিক ন্যায় আৰু সবলীকৰণৰ প্ৰধান সচিব মুকেশ চন্দ্ৰ চাহুকে ধৰি কেইবাজনো জ্যেষ্ঠ বিষয়া উপস্থিত থাকে। জলশক্তি বিভাগৰ কেন্দ্ৰীয় মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতৰ অধ্যক্ষতাত আজি গুৱাহাটীত এখন বিশেষ পৰ্যালোচনা বৈঠক অনুষ্ঠিত হয়। বৈঠকখনত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ জলজীৱন মিছন আৰু স্বচ্ছ ভাৰত গ্ৰাম্য অভিযানৰ ৰূপায়ণ সন্দৰ্ভত আলোচনা কৰা হয়। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলত অখণ্ডতা আৰু স্থিৰতাৰে ৰাষ্ট্ৰীয় অভিযানসমূহ প্ৰচাৰ তথা প্ৰসাৰ কৰিব বিচাৰে। এই ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলবাসীৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰাৰ প্ৰচেষ্টাত প্ৰধানমন্ত্ৰীয়ে সকলোৰে সহযোগিতা কামনা কৰা বুলিও তেওঁ উল্লেখ কৰে। ইপিনে বৈঠকখনত ভাগ লৈ ৰাজ্যৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই অসমত দুয়োখন আঁচনিৰ অগ্ৰগতি সন্দৰ্ভত সমীক্ষা দাঙি ধৰে। মন্ত্ৰীগৰাকীয়ে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দুয়োখন অভিলাষী আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতে সঘনে ৰাজ্যলৈ আহি দিগদৰ্শন কৰাত যথেষ্ট সুবিধা হৈছে। কম সময়ৰ ভিতৰতে দুয়োখন আঁচনিৰ নিৰ্ধাৰিত লক্ষ্যত উপনীত হ'ব পৰা যাব বুলিও মন্ত্ৰীগৰাকীয়ে আস্থা প্ৰকাশ কৰে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত দিছপুৰৰ জনতা ভৱনত আজি জিলা উপায়ুক্ত আৰু ৰাজ্য চৰকাৰৰ উচ্চ পদস্থ বিষয়াসকলৰ সৈতে খেল মহাৰণ, গছপুলি ৰোপণ আৰু সাংস্কৃতিক মহাসংগ্ৰাম কাৰ্যসূচী সন্দৰ্ভত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। ৰাজ্যত সেউজ আচ্ছাদন বৃদ্ধি তথা পৰিৱেশ সংৰক্ষণৰ দিশত হাতত লোৱা অভিলাষী আঁচনিৰ অংশ হিচাপে চৰকাৰে শীঘ্ৰেই 1 কোটি গছপুলি ৰোপণৰ অভিযান আৰম্ভ কৰিব। এই অভিযানৰ অধীনত জনসাধাৰণ তথা বিভিন্ন পক্ষৰ সক্ৰিয় সহযোগিতাত ৰাজ্যজুৰি বাণিজ্যিকভাৱে চাহিদা থকা আৰু অন্যান্য বিভিন্ন প্ৰজাতিৰ গছপুলি ৰোপণ কৰা হ'ব। সাংস্কৃতিক মহাসংগ্ৰাম কাৰ্যসূচীৰ অংশ হিচাপে গ্ৰাম্য সাংস্কৃতিক প্ৰতিভাক চিনাক্ত কৰাৰ লগতে তেওঁলোকক উৎসাহিত কৰাৰ উদ্দেশ্যে চৰকাৰৰ সাংস্কৃতিক বিভাগে ৰাজ্যজুৰি জ্যোতি সংগীত, বিষ্ণুৰাভা সংগীত, ভূপেন্দ্ৰ সংগীত, ৰবীন্দ্ৰ সংগীত, লোকনৃত্য আৰু বিহুকে ধৰি মুঠ 6টা শাখাত প্ৰতিযোগিতাৰ আয়োজন কৰিব। আনহাতে খেল মহাৰণ কাৰ্যসূচীৰ যোগেদি বিভিন্ন ক্ৰীড়াৰ সৈতে জড়িত প্ৰতিভাসমূহক চিনাক্ত কৰি উলিওৱাৰ লগতে তেওঁলোকৰ দক্ষতা বিকাশৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। এই বৈঠকত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, নন্দিতা গাৰলোচা, পৰিৱেশ আৰু বন বিভাগৰ অতিৰিক্ত মুখ্য সচিব ৰবিশংকৰ প্ৰসাদ, সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ বিশেষ সচিব অশোক বৰ্মনৰ লগতে কেইবাজনো উচ্চ পদস্থ বিষয়া কৰ্মচাৰী উপস্থিত থাকে। অসমীয়া সাহিত্যৰ ক্ষেত্ৰখন সমৃদ্ধ কৰি যোৱা ৰঙাজিয়াৰ কবি সাহিত্যচাৰ্য মহিম বৰাৰ আজি 99 সংখ্যক জন্মদিন। কাঠমাণ্ডুৰ ঘাটৰ স্ৰষ্টা বিশিষ্ট কথাশিল্পীগৰাকীৰ জন্ম বাৰ্ষিকী উপলক্ষে ৰাজ্যবাসীয়ে আজি সাহিত্যিকগৰাকীক শ্ৰদ্ধাৰে স্মৰণ কৰিছে। মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰকাশ কৰা এটা বাৰ্তাত সাহিত্যিকগৰাকীলৈ শ্ৰদ্ধা নিবেদন কৰি অসমীয়া সাহিত্যলৈ অনবদ্য অনুদান আগবঢ়োৱা প্ৰয়াত বৰা অসমীয়া জাতিৰ আদৰ্শ হৈ থাকিব বুলি তেওঁ উল্লেখ কৰে। অসম ৰাজ্যিক সংগ্ৰহালয়ত গ্ৰীষ্মকালীন কৰ্মশালা আৰু প্ৰদৰ্শনীৰ আয়োজন কৰা হৈছে। সেউজীয়া আৰু জনজাতীয় বিশ্বাস তথা সাংস্কৃতিক বিভাগে আয়োজন কৰা এই কৰ্মশালাত চলাপীঠ কলা আৰু পৰম্পৰাগত হস্তশিল্পৰ বিষয়ে প্ৰশিক্ষাৰ্থীসকলক শিকোৱা হ'ব। অহা 23 জুলাইৰ পৰা 27 জুলাইলৈ অনুষ্ঠিত হ'বলগীয়া এই কৰ্মশালাত 15 বছৰৰ পৰা 25 বছৰৰ ভিতৰৰ শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিব পাৰিব। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।